ৰাইডটো লিড কৰি আছে আবিদাই আৰু এতিয়া আৰু এটা কাপ দিছিলে পানী খাবলৈ এবাৰ এতিয়া পানী খাবলগীয়া পৰিৱেশ হোৱা নাই যেতিয়াও ৰাইড কৰোঁ আমি কোনো এটা প্লেচ কেতিয়াও লেতেৰা হৈ যাতে নাথাকে আমাৰ বাবে সেইটো সদায় আমি মন কৰোঁ আৰু একো মানে চাফা কৰাৰ মূল্যই নাথাকে মাতিব গাঁত খান্দিবলৈ আৰু এনেকৈ কৰি বস্তুখিনি গোটাই দিব নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি হৈছে 5 জুন বিশ্ব পৰিৱেশ দিৱস আৰু বিশ্ব পৰিৱেশ দিৱস হিচাপত মানে আজি এনফিল্ডৰ পৰা এটা ৰাইড ওলাইছোঁ আৰু ৰাইডটো হ'ব নিমাতীলৈকে এইপিনে দেখিছে চব বাইক লাইন আপ হৈ গ'ল আৰু এতিয়া আমি ওলাই আছোঁ ইয়াৰ পৰা নহ'লে চাই থাকক দেখিছে চব বাইক লাইন আপ হৈ গ'ল আৰু ইয়াৰ পৰা এতিয়া ওলাই আহিছে আৰু এইফালে দেখিছে আমাৰ ৰাইডটো লিড কৰি আছে আবিদাই আৰু এতিয়া আমি ইয়াৰ পৰা ওলাই দিছোঁ বাইকবিলাক আমি যোৰহাট বাইপাছৰ পৰা এতিয়া নিমাতীৰ ফালে আমি সোমাইছোঁ আৰু এই নিমাতীৰ যিটো মেছেজ সেইটো গৈ পিনেহে গম পাম তাতে মানে কি হৈ আছে আচলতে তাতে এটা বাহিৰৰ পৰা ৰাইডৰ কথা আছে তাতে চাওঁ প্ৰথমতে গৈ পিনে তাতে কি হৈ আছে আৰু তাত গৈ পিনে আপোনালোকক দেখাব পাৰিম আপোনালোকে ৱেইট কৰক ইমান ধুনীয়া গছ আৰু ইমান ধুনীয়া এটা পৰিৱেশৰ মাজত আমি আহি আছোঁ আৰু এটা একদম ধুনীয়া নেচাৰেল বতাহ লৈ পিনে আহি আছোঁ আৰু এতিয়া আমাৰ একদম ডেষ্টিনেশ্যন পাব হৈ গ'ল মানে আমি চাওক গাইজ আমি এতিয়া আহি পালোঁ মেইন ডেষ্টিনেশ্যন পইণ্টত নিমাতীত আৰু এইফালে চাওক এয়া একদম ব্ৰহ্মপুত্ৰ নদী আছে আৰু এইপিনে আমাৰ বাইকখিনি লাইন আপ হৈ গ'ল আৰু এতিয়া নেক্সট কি প্ৰগ্ৰেম হয় ধৰিব পৰা নাই পৰিৱেশ দিৱসৰ কাৰণে একচুৱেলি আমাৰ সদায় এটা পৰিৱেশ দিৱসেই হয় আমাৰ কাৰণে আমি যেতিয়াও ৰাইড কৰোঁ আমি কোনো এটা প্লেচ কেতিয়াও লেতেৰা হৈ যাতে নাথাকে আমাৰ বাবে সেইটো সদায় আমি মন কৰোঁ আৰু এনেকুৱা এটা অনুষ্ঠানত ভাগ ল'বলৈ পাই আমি বহুত সুখী আজি আমি যিমান পাৰোঁ আপোনালোকক সহযোগিতা কৰি যাম ধন্যবাদ গাইজ আজি মানে যিটো কাৰ্যসূচী হ'বলৈ গৈছে আৰু সেইটো হৈছে এটা NGO আৰু এনফিল্ডৰ ফালৰ পৰা মিলি পিনে আপোনাৰ ইয়াতে মানে আপোনাৰ যিখিনি প্লাষ্টিক আছে গোটেই প্লাষ্টিকখিনি ইয়াৰ পৰা মানে পৰিষ্কাৰ কৰিব আৰু তাকে এতিয়া আমাৰ আগতে বাইকখিনি ৰখাইছিলোঁ তাৰ পৰাই গোটেই প্ৰচেছটো ষ্টাৰ্ট হ'ব আমাক এনফিল্ডৰ পৰা টি-চাৰ্ট প্ৰভাইড কৰিছিলে আৰু এটা কাপ দিছিলে পানী খাবলৈ এবাৰ এতিয়া পানী খাবলগীয়া পৰিৱেশ হোৱা নাই আৰু চোৱাটো পিন্ধি ল'লোঁ আৰু এইপিনে গ্ল'ভছ দিছে আৰু এনেকুৱা গ্ল'ভছ দিছে গ্ল'ভছ পিন্ধি মানে ইয়াতে মানে যিমানখিনি লেতেৰা আছে আৰু গোটেই লেতেৰাখিনি আমি চাফা কৰিব লাগিব আৰু এইটো আমাৰ গোটেই টীম হয় এনফিল্ডৰ পৰা অহা আৰু চবেই এইবিলাক টি-চাৰ্ট লগাই লৈছে কি ক'বা কিবা ক'বা ভাল লাগিছে এনেকুৱা এটা যিটো আজি প্ৰগ্ৰেম হয় এনেকুৱা এটাত আপুনি আমি অংশগ্ৰহণ কৰিবলৈ পাই বহুতেই সুখী চাই যাওঁ কি হয় এতিয়া নেক্সট প্ৰগ্ৰেম গাইজ বিশ্ব পৰিৱেশ দিৱস কিয় পাতিব লাগে এতিয়া অকণ মই চমুকে কৈ দিছোঁ আৰু বিশ্ব পৰিৱেশ দিৱস এদিন নহয় সদায় পাতিব লাগে কাৰণ আপুনি নিজে যদি পৰিষ্কাৰ হৈ থাকিব তেতিয়াহে আপোনাৰ নিজৰ গাত কিবা বেমাৰ নহ'ব ঠিক তেনেকৈ কৰি নিজৰ পৰিৱেশটো যদি চৌপাশৰ পৰিৱেশটো যদি চাফা কৰি ৰাখে তেতিয়া আপোনাৰ মানে চব ফালৰ পৰা আপুনি বাচি থাকিব যেনেকৈ এতিয়া আমি গছৰ তলত ৰৈ আছোঁ বিষম ৰ'দ এতিয়া ইয়াতে আৰু দেখিছে এজোপা সৰু গছ আৰু সৰু গছজোপাৰ তলতে ৰৈ আছোঁ আৰু ছাঁহৰ কাৰণে ৰৈ আছোঁ আৰু এই গছজোপাৰ পৰা আমি অকল ছাঁহেই নাপাওঁ বৰষুণ দিলে অকণমান সকাহো পাওঁ আৰু এইপিনে ছাঁটোতো পাইছোঁৱেই আৰু লগতে অক্সিজেনো আমি পাই আছোঁ আৰু গতিকে মানে আপোনাৰ পৰিৱেশটো সদায় নিকা কৰি ৰাখক চাফা কৰি ৰাখক গছ গছনি ৰুৱক যিমান পাৰে আমাৰ যিটো কাৰ্যসূচী আছিলে এইটো হৈ গ'ল আৰম্ভ আৰু এইপিনে মোক ভাইটিকেইটাই সহায় কৰি আছে আৰু আমি এতিয়া বুটলিম পেপাৰ ন আমি কি বুটলিম পেপাৰ এতিয়া আমি পেপাৰৰ অনুসন্ধানত গৈ আছোঁ নিমাতীঘাটত পেপাৰ বুটলত ব্যস্ত হৈ আছে আৰু এইপিনে দুটা বেগ আছে আৰু দুটা বেগ ফুল নোহোৱালৈকে নাহিবা দেই পুৰা পেপাৰ বুটলি থাকা এইবিলাক আৱৰ্জনা আছিলে সেই আৱৰ্জনাখিনি ইয়াতে ৱাছ কৰা হৈছে এই বেগৰ ভিতৰতে অকণমান দেখাই দিছোঁ এয়া দেখিছে এয়া পলিথিন আছিলে প্লাষ্টিক গিলাচ আছিলে আৰু এই পাইপৰ যোগেদি এনেকৈ কৰি ৱাছ কৰিছে ৱাছ কৰাৰ পিছত কি কৰিব এইখিনি দাদা এইটো ৱেট কৰিম ৱেট কৰি কিনে আমি বেগৰ ওচৰত তাত আমি এইটো দি দিম যিহেতু আমি সকলোৱে গম পাওঁ যে আজি বিশ্ব পৰিৱেশ দিৱস হয় হয় চ' আমাৰ থটটো এইটোৱে যে কি আমি সদায় লেতেৰাটো চাফা কৰোঁ প্লাষ্টিকটো আমি ক'ৰবাই গোটাই কিনি কোনোবা এটা নহয় কোনোবা এটা জেগাডোখৰত আমি ডাম্পিং কৰি দিওঁ হয় হয় হুইচ ইজ মানে আমি একো মানে চাফা কৰাৰ মূল্যই নাথাকে যিহেতু আজি ইয়াৰ পৰা গুচালোঁ কিন্তু বেলেগ এটা জেগাডোখৰ পেলাই দিলোঁ চ' আমাৰ মেইনটো এইটো নহয় যে আমি এনেকৈ ধুই কিনি চাফা কৰি এই বস্তুটো আকৌ আমি ৰিচাইকেলৰ কাৰণে প্ৰচেছ কৰিব লাগে সেইকাৰণে আমি ধুই কিনি বস্তুটো কালেক্ট কৰি ধুই কিনি আমি ৱেট কৰি কিনি আমি তাত বেগাৰ্ছকেইটাক আমি দি দিওঁ থেংক ইউ আমাৰ পৰিৱেশটোত মানে যিমানখিনি জৈৱিক পদাৰ্থ থাকে সেইখিনি মানে আমি কি গাঁত খান্দি পিনে পুতি দিব লাগে
চেম এনেকৈ কৰি আপোনালোকৰ ঘৰত যদি আছে আৰু আপোনালোকে এইজনক মাতিব আৰু এনেকৈ কৰি বস্তুখিনি গোটাই দিব তাৰপৰা পুতি দিব ন চ' আমাৰ এইফালে আহি গ'ল খানা এইটো খানা নহয় জানো এইটো চাই লওক ইয়াত বহুত আছে আৰু লাগিব নি তোমাৰ লগত খাবা নি খাবলৈ আহিছা এই গোটেইটো খাম বুলি ভাবিছা নেকি পাৰি ন আমি এতিয়া ওলাই দিছোঁ মানে ইয়াতে যিটো প্ৰগ্ৰেম আছিলে প্ৰগ্ৰেম খতম আৰু এইফালে দেখিছে চব খালী হৈ গৈছে আৰু এইফালে চব আমাৰ লগৰে যিমানখিনি বাইক আছে চব ওলাই দিলে এতিয়া আমি ওলাই গৈ আছোঁ গাইজ আজি ভিডিঅ'টো বাছ ইমানেই আছিলে কেনেকুৱা পালে চাই এবাৰ লাইক কৰিব যদি ভাল পাইছে নহ'লে আৰু যদি চেনেল নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু আজিলৈ হৈছে জয়